Good morning, dosto. Pocket team mazor pra aji video to apnu ko aram ho korisu aur bortoman asu ita kohora kazirongat aru jitu rati asilu hai mii soiler ito IBT asilu aru mur khon mukhot dehise ki dunia ekdom hundor jo pocket team on dunia pura kazirongar mazor bhavan asilu kete pa enega thaki mahi buli aru ito sab wow ikon dis ekdom ajikali to naikya hai gol aru ajikali eblak hai sole aru sabut ke dama kotha ito dehise guru gari sokar ekdom top ho eblak aru mur khon mukhot ekhon khub dunia nizora boy goye se ekdom bapre তো আমি এটা প্রোগ্রামলৈকে যাবলৈ ফটাফট উলালো আৰু ৰাতি আহি ইয়াতে আছিলো তো আৰু ৰাতি যিটো ৰুমত আছিল অকণমান আপোনালোকক দেখাই দিওঁ ৰুম ব্লক চাওক এনেকুৱা হয় আৰু সন্মুখপিনে আপোনালোকক দেখাই আছো গোটেই ঘৰটো একদম কাঠৰ হয় পুৰণা দিনৰ বহুত ধুনিয়াকৈ সজাই কৰি ৰাখিছে তেওঁলোকে মনীষ দা গুড মৰ্নিং তো মোৰ লগত মনীষ দা আছিলে ৰাতিৰ পাটনাৰ আৰু বাকী ব্লক এপিনে আছে তো ৰুমটো অকণমান টোৰ কৰি দিছো আপোনালোকক চাওক এই ইমান ধুনীয়া আমি ওপৰ পিনে আছিলো আৰু এইবিলাক চাওক এইয়া চাওক এপিনে উঠি কৰি আহে খুব ধুনিয়া ৰাতিপুৱা ব্ৰেকফাষ্টৰ লগত আমি মানে কাজিৰঙাৰ নজাৰা চাই চাই মানে এতিয়া ব্ৰেকফাষ্ট কৰি আছো তো ব্ৰেকফাষ্টত আমাৰ ব্ৰেড বাটাৰ আৰু এপিনে আদা দিয়া একদম লাল চাহ মনীষ দা ৰাকেশ আৰু তো আমি ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি মেলি ললোঁ আৰু এতিয়া আমি যিটো প্ৰগ্ৰাম হ'ব সেই প্ৰগ্ৰামৰ জেগালৈকে গৈ আছো আৰু আমাৰ সন্মুখত দেখিছে এইটোতে আমি কালি আছিলোঁ খুব ধুনীয়া একদম চাওকচোন ইমান ধুনীয়া একদম আৰু চাৰিওফালে প্ৰকৃতিৰ মাজত আমি গৈ আছো এতিয়া সেই প্ৰগ্ৰামৰ হেৰিলৈকে আৰু কাজিৰঙা আহিলে বেছিভাগ মানে আপোনালোকে কি জানে না চাহ বাগানেই দেখা পাব আৰু এইবিলাক হৈছে জীপ চাফাৰী একদম ভিতৰত লৈ যায় চাফাৰী কৰাবলৈ আৰু ইয়াতে লিখা হৈ আছে আই লাভ কাজিৰঙা তো আমি লাহে লাহে কাজিৰঙাৰ পৰা 20-22 কিলোমিটাৰ ভিতৰলৈ আমাৰ কাৰ্বি আংলঙৰ যিটো দলামৰা বুলি ঠাই আছে সেই দলামৰা ঠাইখিনি পাইছোহি আৰু ইয়াতে আছে আমাৰ কাৰ্বি সম্প্ৰদায়সকলৰ এখন আশ্ৰম যিটো লক্ষীমনৰ হয় আৰু ইয়াতে মন্দিৰ এটাও আছে আৰু বহুত কিবা কিবি ধুনীয়া ধুনীয়া বস্তু আছে গোটেইখিনি আপোনালোকক দেখাব গৈ আছো এই ভিডিঅ'টোৰ মাধ্যমেৰে আৰু ইয়াত আহি আছে কোন জানে না আমাৰ মামা আহিছে মামাই কিবা কিবি উদঘাটনো কৰিব আৰু ইমান ধুনীয়া চাহ বাগানৰ মাজত আছে এই জেগাটুকু দেখিয়ে ভাল লাগিছে আৰু ভিতৰলৈকে গ'লেতো আৰু বহুত কিবা কিবি আছে বোলক দেখাই আছো আপোনালোক আজিৰ এই অনুষ্ঠানটোলৈ কাৰ্বি আংলঙৰ চুকে কাণে যিমান লক্ষীমন ধৰ্মৰ লোক আছে সকলোকে মানে বাছত লৈ কৰি আহিছে আৰু যিটো চাওক সেউজীয়া হালধীয়া প্ৰগা ড্ৰেছ পিন্ধিছে এই ড্ৰেছটোৰো তেওঁলোকৰ মহত্ব আছে মই গোটেইখিনি আপোনালোকক পিছত ভিডিঅ'টোত কৈ আছো তাৰ আগতে চাওক বাপৰে ইমান ধুনীয়া এটা জেগা আৰু মামা আহিব বুলি চাওক চিকিউৰিটি একদম ভৰ্তি হৈ আছে আৰু আহি পালোঁ সেই প্ৰগ্ৰাম স্থলখিনি আৰু চকী চাওকচোন 20-22 হাজাৰমান চকীয়ে আছে ইয়াত দলামাৰা যিখিনি জেগালৈকে আহিছোঁ সেই ভেনুটো পালোহি আৰু এইটো দেখিছে এইটো হৈছে হেলিপেড আৰু হেলিপেডৰ পৰা এনেকৈ নামি কৰি আহি ইয়াতে প্ৰগ্ৰাম আছে প্ৰগ্ৰামৰ ভালদৰে আপোনালোকক গোটেইখিনি দেখাম বাট আৰু পিনে চাওক ওপৰত পাহাৰ এই তো লক্ষীমন হৈছে যিখিনি কাৰ্বি সম্প্ৰদায়ৰ লোক আছে এই কাৰ্বি সম্প্ৰদায়ৰ লোকৰ মাজত এই লক্ষীমন ধৰ্মৰ প্ৰচাৰ বা গুৰুজনা আছিল লক্ষীন্তী আৰু তেখেতে 1959 চনত এই ধৰ্মৰ প্ৰচাৰ কৰে আৰু তেখেতৰ মতে কি আছিলে যেন এই ধৰ্ম গ্ৰহণ কৰা লোকসকলে কোনো ধৰণৰ হাঁহ মুৰ্গী কটা বা জীৱ হত্যা নকৰে তেখেতসকলে পূজা অৰ্চনা কৰিলে সদায় ফল মূল আৰু বুট প্ৰসাদহে আগবঢ়াইছিলে সদায় ৰাতিপুৱা গধূলি হৰিৰ কীৰ্তন কৰে গুৰুৰ নাম লয় আৰু শংখ বজাইছিলে আৰু আজি তেখেতৰ মৃত্যুৰ পিছত তেখেতৰ পুত্ৰ মদনইন্তীয়ে এই ধৰ্ম আৰু আশ্ৰমখন দলামৰাত সুচাৰুৰূপে চলাই গৈ আছে আৰু তাৰে আজি দলামৰাত আমাৰ মামা আহি আছে আৰু আহকচোন মামা অহা আগতে ষ্টেজটো আপোনালোকক দেখাই লওঁ কাৰণ পাছত দেখাব নোৱাৰিমতো বোলক বোলক ভিতৰত গৈ আছো আপোনালোকক মই অকণমান আগচাইডৰটো দেখাই দিছোঁ চাওক ইয়াতে মামা বহিব ইয়াৰ পৰা ভাষণ দিব আৰু ইয়াত চাওক গান চান গাই আছে ষ্টেজটো পুৰা দেখাই দিছোঁ আপোনালোকক আৰু ইমান ধুনীয়া এটা জেগা কি ক'ম আপোনালোকক ৰাতিপুৱাৰ সূৰ্যৰ পোহৰে একদম জিলিকাই তুলিছে এই জেগাখিনি মানে আৰু দোস্তো আপোনালোকে ইয়াত সাজপাৰবিলাক মন কৰিছেনে বিভিন্ন কালাৰত আছে বগা সেউজীয়া হালধীয়া ৰঙা মানে মই কৈ আছোঁ আপোনালোকক যিসকলে বগা ড্ৰেছ লগায় সেইখিনি হৈছে ডেকা গাভৰু আৰু যিখিনি সেউজীয়া আৰু হালধীয়া সেইখিনি হৈছে পুৰুষ আৰু মহিলা যিখিনি বিয়া হৈছে আৰু যিসকলে ৰঙা লগাইছে সেইসকল হৈছে ভকত বা পণ্ডিত সেইসকল হৈছে যেনেকৈ আমাৰ ভকত থাকে নামঘৰৰ তেখেতসকলে এই ৰঙা ড্ৰেছযোৰ পৰিধান কৰে পাইছে ইমান ধুনীয়া এটা জেগাত আহিছোঁ মানে একো ভাষা নাই ক'বলৈ মানে আপোনালোকক কি ক'ম যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কথা কম কম বস্তু বেছিকৈ দেখাম আৰু এই চাওক না ইমান ধুনীয়াকৈ তেওঁলোকে গানৰ প্ৰদৰ্শন কৰি আছে আৰু কিছু সময় পিছতে আমাৰ মামাও আহি পাবহি আৰু তেওঁলোকে পূৰা ৰেডি কৰি আছে লক্ষীমনৰ যিটো তেওঁলোকৰ পোচাক সেই পোচাকটোৰেই গোটেই চাওকচোন কালাৰবিলাক একদম সজাই আহিছে তো মই আহিছোঁ এইবাৰ এতিয়া হেলিপেডৰ ওচৰলৈকে আৰু এইটোৱে হৈছে হেলিপেডটো চাওক ইয়াতে নামিব আৰু এইবিলাক চাওক চকী টেবুল কিবা কিবি ব্যৱস্থা কৰি আছে আৰু সেই ওপৰত দেখিছে এইটো মন্দিৰটো ভালদৰে ক্লিয়াৰ নেদেখিব ইয়াতে বনাই আছে মন্দিৰটো আৰু এইপিনে এই ৰাস্তাটো দি যাব লাগিব চাওক গাইছ চাৰিওফালে দেখিছে মানুহৰ একদম আগমন হৈ আছে মিটিঙৰ কাৰণে
তো আৰু কিছু সময় পিছতে আমাৰ মামাও আহি আছে তো আৰু যিটো বস্তু উদ্ঘাটনৰ কাৰণে আহি আছে সেই বস্তুটো অকমান আপোনালোকক দেখাবলৈ গৈ আছো লক্ষীমণৰ একদম ওচৰৰ পৰা আৰু লক্ষীমণ মন্দিৰটোৰ যিটো মানে গেটখন এই গেটখন আজি শুভাৰম্ভ কৰিব আমাৰ মামাই আহি পেনে এইখনে চাওক ইমান এখন ধুনীয়া গেট বনাইছে আৰু এই গেটখনৰ ভিতৰ দিয়ে একদম ওপৰলৈকে গৈ সেই লক্ষীমণ মন্দিৰটো পাব তো কিমান ধুনীয়াকৈ এই গেটখন বনাইছে চাওক কিমান ডাঙৰকৈ এডাল সৰ্প এপিনে হাতী আৰু এইপিনে এটা বাঘ গেটখনৰ ৰখীয়া হিচাপে এইটো বনাইছে আৰু এই গোটেই গাড়ীবিলাক দেখিছেনে চিকিউৰিটি গাড়ী তেখেতৰ বাপৰে ইমান লাখ চিকিউৰিটি গাড়ী চ' আৰু কিছু সময় পিছতে আমাৰ মামা আহি পাব এতিয়া আৰু ষ্টেজৰ একদম ওপৰত আহিছোঁ ওপৰৰ পৰা অকণমান দেখাম চাওক হেলিপেড একদম ইয়াৰ পৰা কি ধুনীয়াকৈ আপোনালোকক দেখাব পাৰিম আৰু ইয়াক দেখিছেনে আমাৰ মেইন চিকিউৰিটি ইয়ে মানে গোটেই ফিল্ডখনৰ ইয়ে নিৰীক্ষণ কৰি আছে মামা আহিব বুলি একদম এইখন হেলিকপ্টাৰ চাওক আপোনালোকে প্ৰথমবাৰ আপোনালোকক এনেকুৱা দেখাইছোঁ চাওক তো এয়া হৈছে আমাৰ ডিচি মেম আৰু ডিচি মেমে এতিয়া তেখেতক আগবঢ়াই আনিবলৈ গৈছে ছাৰ ইয়াতে উঠিছে এতিয়া যাব এতিয়া লক্ষীমণৰ মন্দিৰলৈকে আৰু মামা চিধা হেলিপেডৰ পৰা যিজন লক্ষীমণৰ গুৰু আছিলে সেই গুৰুৰ ঘৰলৈকে গৈছিলে তেখেতৰ আশীৰ্বাদ ল'বলৈ তো গাড়ী চাৰি যাবলৈ নিদিয়ে সেইটো কাৰণে আমি ফটাফট খোজকাঢ়ি আহিছিলোঁ চ' গাইছ আহি পাইছিলোঁ আমি লক্ষীমণৰ যিটো টেম্পল টেম্পললৈকে আৰু বাইদেউ আহি আছে এতিয়া আৰু মামাই মানে গুৰুজনাৰ সেৱা লৈ কৰি আৰু ইয়াৰ পিছত গৈছিলে যিখন গেট মানে আজি মানে অপেনিং কৰিব আৰু সেইখনলৈকে গৈ আছোঁ বলক তাতো দেখাম এতিয়া তো গাইছ আমি খোজকাঢ়ি অহালৈকে মানে অপেনিং কৰা হৈয়ে গ'ল তো অকণমান আপোনালোকক দেখাইছোঁ এয়া চাওক মামাৰ এতিয়া প্ৰগ্ৰাম চগ্ৰাম শেষ হ'ল পুনৰ এতিয়া তেখেতে আকৌ উৰা মাৰিব এতিয়া সেইটো কাৰণে একদম ওচৰত আহি পালোহি তো এইখন হেলিকপ্টাৰতে যাব এতিয়া তো গাইছ আমাৰ মামা গ'ল আৰু এইটোৱেই প্ৰগ্ৰাম এটা আছিলে আজি দলামাৰাত আমি এডমিনিষ্ট্ৰেটিভ ফালৰ পৰা আমাৰ মানে ডিউটি পৰাৰ কাৰণে আপোনালোককো অকণমান দেখালোহি আৰু আমাৰ মামাও ইয়াৰ পৰা উৰিয়া মাৰিলে এতিয়া গুৱাহাটীলৈকে তো ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এটা নতুন ভিডিঅ'ৰ সৈতে সোনকালে লগ পাই আছোঁ আপোনালোকক থেংক ইউ বাই বাই জয় অসম